এয়া আৰম্ভ কৰিব লৈছো গীতাৰ ষষ্ঠ অধ্যায়ৰ ধ্যান যুগ অষ্টাংগ যুগ হ'ল ধ্যান অনুশীলন কৰা এক যান্ত্ৰিক প্ৰক্ৰিয়া ই মন আৰু ইন্দ্ৰিয় সমূহক নিয়ন্ত্ৰিত কৰে আৰু পৰমাত্মাৰ চিন্তাতে মনটোক নিবদ্ধ কৰি ৰাখে এই যুগৰ অনুশীলনৰ চৰম পৰ্যায়তে আহি পৰে সমাধি বা পৰমেশ্বৰৰ পূৰ্ণ উপলব্ধ যুগৰ প্ৰথম শ্লোকত ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে আনাশ্ৰিত কৰ্ম ফলম কায়ম কৰ্ম কৰতিয়া চহনা পৰমেশ্বৰ ভগৱানে কলে যিজনে কৰ্মফল বাঞ্চা নকৰাকৈ নিজৰ কৰ্তব্যসমূহ কৰি যায় তেওঁৱেই আচল সন্য়াসী তেওঁৱেই আচল যোগী অগ্নিসূত্ৰ আদি যজ্ঞ কৰ্ম ত্যাগ কৰাজন বা নিষ্ক্ৰিয় হৈ থকাজন সন্য়াসী বা যোগী নহয় শৰীৰৰ অংগবিলাকে নিজৰ সন্তুষ্টিৰ বাবে কাম নকৰে কিন্তু সমগ্ৰ শৰীৰটো সুখৰ বাবেহে কাম কৰে সেইদৰে নিজৰ সন্তুষ্টিৰ বাবে নকৰি পুৰ পৰম পূৰ্ণ ৰূপে পৰমেশ্বৰৰ সন্তুষ্টিৰ বাবে যি জীৱই কাম কৰে তেওঁ উত্তম সন্য়াসী তেওঁৱেই উত্তম যোগী সন্য়াসম ইটি প্ৰাহুয়োগম তম বিধি পাণ্ডৱ নহয় সংকল্প যোগী ভৱতি কচনা হে পাণ্ডৱ যাক সন্য়াস বুলি কোৱা হয় তাকেই যুগ বা ভগৱানৰ লগত সম্পৰ্ক থকা বুলি জানিবা কাৰণ ইন্দ্ৰিয়ৰ সুখৰ কামনা বৰ্জন নকৰাকৈ কোনোৱে যোগী হব নোৱাৰে কাৰণাম উচ্চতেস্য এইবাহ কাৰণাম উচ্চতে যিজনে নতুনকৈ অষ্টাংগ যুগৰ অভ্যাস কৰিবলৈ লৈছে তেওঁৰ বাবে কৰ্ম কৰাটোৱে সাধন আৰু যিজনে ইতিমধ্যেগৈ তেওঁৰ বাবে সকলো জাগতিক কৰ্মৰ ত্যাগেই সংযোগ স্থাপনৰ প্ৰক্ৰিয়াটোকে বোলা হয় যোগ এই প্ৰক্ৰিয়াটোত আধ্যাত্মিক উপলব্ধিৰ সৰ্বোচ্চ স্তৰ পাবৰ বাবে ব্যৱহাৰ কৰা এডাল জখলাৰ লগত তুলনা কৰিব পাৰি এই জখলাডাল জীৱৰ সৰ্বনিম্ন জাগতিক স্তৰত আৰম্ভ হৈছে আৰু বিশুদ্ধ আধ্যাত্মিক জীৱনৰ সৰ্বোত্তম আত্ম উপলব্ধিৰ স্তৰত গৈ শেষ হৈছেগৈ উদগতিৰ বিভিন্ন স্তৰ অনুসৰি জখলাটোৰ বিভিন্ন অংশৰ বিভিন্ন নাম আছে কিন্তু সামগ্ৰিকভাৱে গোটেই জখলাডালক বোলা হয় যোগ আৰু তাৰে ঘাই তিনিটা ভাগৰ নাম হল জ্ঞান যুগ ধ্যান যোগ আৰু ভক্তি যুগ কৃষ্ণ ভাৱনা সম্পন্ন ব্যক্তি এজন কিন্তু প্ৰাথমিক অৱস্থাৰ পৰাই ধ্যানত নিমগ নহয় কাৰণ তেওঁ অনবৰতে কেৱল কৃষ্ণৰ কথাকে ভাবে আৰু অনবৰ্তে কেৱল কৃষ্ণৰ হকেই কাম কৰে সেইবাবে তেনেলোকে সকলো জাগতিক কৰ্ম ত্যাগ কৰিছে বুলিয়েই ধৰি লব পাৰিচু না কৰ্মেশ্যোগাৰূৰ উচ্চতে যেতিয়া এজন ব্য়ক্তিয়ে ইন্দ্ৰিয়ৰ সুখৰ অন্বেষণত বা সকাম কৰ্মত প্ৰবৃত্ত নহয় আৰু সকলো পাৰ্থিৱ বাসনা ত্যাগ কৰে তেতিয়া তেওঁক যোগাৰোঢ় বোলা হয় কৃষ্ণ ভাৱনা নাথাকিলে মানুহে সদায় কেৱল নিজৰ বাবে অলপ বা ব্যাপকভাৱে স্বাৰ্থ সিদ্ধিৰ বাবে কাম কৰিব কিন্তু কৃষ্ণ ভাৱনা সম্পন্ন ব্যক্তিয়ে প্ৰতিটো কাম কৃষ্ণৰ সন্তুষ্টিৰ বাবে কৰিব পাৰে আৰু সেইবাবে নিজৰ ইন্দ্ৰিয়ৰ সন্তুষ্টিৰ প্ৰসংগৰ পৰা সম্পূৰ্ণভাৱে আঁতৰি থাকিব পাৰে সেয়াই সন্য়াস সেয়াই যোগাৰূঢ়তা যাৰ এনে কৃষ্ণ ভাৱনাৰ উপলব্ধি নাই তেওঁ যুগৰ জখলাটোৰ শীৰ্ষ বিন্দু নোপোৱালৈকে জাগতিক বাসনাবিলাকৰ পৰা হাত সাৰিবৰ বাবে চেষ্টা কৰি থাকিবলগীয়া হয় উদ্ধাৰত আত্মা না আত্মা নামা আত্মা নাম অৱসাদ এটা আত্মা এইবা হি আত্মানা বন্ধু আত্মা এবাৰী পু আত্মা না নিজৰ মনটোৰ সহায়েৰে বন্ধনত থকা জীৱাত্মা টোক উদ্ধাৰ কৰিব লাগে তাক তললৈ ঠেলি দিব নালাগে মনটোৱে নিশ্চিতভাৱেই বদ্ধ জীৱটোৰ বন্ধু আৰু মনটোৱেই শত্ৰু বন্ধু আত্মা আত্মা নত্যনা আত্মা এব আত্মা না জিদিতা অনাত্মা নাহাটো শত্ৰুতে বে আত্মা শত্ৰু বতা যিজনে মনটোক জয় কৰিব পাৰিছে তেওঁৰ বাবে মনটোৱেই আটাইতকৈ ডাঙৰ বন্ধু কিন্তু যিজনে তেনে কৰিব পৰা নাই তেওঁৰ মনটো সদায় ডাঙৰ শত্ৰু হৈ ৰ'ব যেতিয়ালৈকে জীৱই তাৰ শত্ৰু মনটোক জয় কৰিব নোৱাৰে তেতিয়ালৈকে সি লোভ ক্ৰোধ ঈম আদিৰ নিৰ্দেশ মতে চলিবলগীয়া হয় কিন্তু মনটোক জয় কৰিব পাৰিলে জীৱই নিজে নিজে প্ৰতিজন ব্যক্তিৰ হৃদয়ত পৰমাত্মা ৰূপে বাস কৰা পৰম পুৰুষ পৰমেশ্বৰৰ নিৰ্দেশ মতে সকলো কাম কৰিবলৈ লয় প্ৰকৃত যুগৰ অভ্যাসৰ ফলত নিজৰ হৃদয়তে বাস কৰা পৰমাত্মাৰ লগত জীৱৰ সংযোগ ঘটে আৰু জীৱই সেই পৰমাত্মাৰ নিৰ্দেশ মতে চলিবলৈ লয় পৰমাত্মা সমাহিতাণ যিজনে মন জয় কৰিব পাৰিছে তেওঁ পৰমাত্মাক ইতিমধ্যেই উপলব্ধি কৰিব পাৰিছে কাৰণ তেওঁৰ মনলৈ ইতিমধ্যেই প্ৰশান্তিৰ ভাৱ আহিছে তেনে এজন মানুহৰ বাবে শীত আৰু তাপ সুখ আৰু দুখ মান আৰু অপমান এই সকলো সমান জ্ঞান বিজ্ঞান তৃপ্তাত্মা কুটস্থিয়া ইটি উচ্চী সামালো কাঞ্চনা যেতিয়া এজন মানুহে অধ্যয়নৰ দ্বাৰা লাভ কৰা জ্ঞান আৰু উপলব্ধিৰ দ্বাৰা লাভ কৰা জ্ঞানৰ ফলত সম্পূৰ্ণ তৃপ্তি লাভ কৰে তেতিয়া তেওঁৰ আত্ম উপলব্ধি হৈছে বুলি কোৱা হয় আৰু তেওঁক বোলা হয় যোগী বা সাধক তেনে এজন মানুহ চিন্ময় স্থৰত অৱস্থিত আৰু জিতেন্দ্ৰীয় তেওঁ শিলগুটি পাথৰ আৰু সোণ আদি সকলো বস্তুকে একে দেখে চুৰিত মিত্ৰি উদাসীন মধ্যস্থি চাপে চু চমা বুদ্ধি বিশিষতে স্বভাৱতে শুভাকাংক্ষী স্নেহপূৰ্বক হিতকাৰী শত্ৰু উদাসীন মধ্যস্থতাকাৰী দ্বেষ কৰিব পৰা যোগ্য লোক আত্মীয় লোক সাধু মানুহ অসাধু পাপী আদি সকলোৰে প্ৰতি যাৰ মনোভাৱ একে তেওঁ বহুখিনি আগবাঢ়ি যোৱা লোক হল অনবৰতে কৃষ্ণৰ চিন্তা কৰি থকাটো অনবৰতে কৃষ্ণৰ কথা ভাবি থাকিব লাগে আৰু এক মুহূৰ্তও কৃষ্ণক পাহৰি থাকিব নালাগে মনটোক একাগ্ৰ ভাৱে পৰম তত্ত্বৰ চিন্তাত নিমগ্ন ৰখাটোৱেই হল একাগ্ৰতা নিৰ্জন বে যাতে মনটোক লক্ষ্যভ্ৰস্ত কৰিব নোৱাৰে তাৰ বাবে তেনে বস্তুৰ পৰা আঁতৰি থাকিব লাগে নিজৰ আধ্যাত্মিক উপলব্ধিৰ বাবে যিটো অনুকুল তাক গ্ৰহণ কৰি যিটো প্ৰতিকূল তাক বৰ্জন কৰিব লাগে মনত এনে এটা দৃঢ় সংকল্প থাকিব লাগে যাতে নিজকে সম্পদৰ গৰাকী ভবাৰ জোখাৰে বন্ধনত পেলোৱা অনাৱশ্যক পাৰ্থিৱ বস্তুৰ বাবে মনটোৱে কোনো বাসনা নকৰে সুস্ব দেশে প্ৰতিষ্ঠাপ স্থিৰম আচনম আত্মা না না অত্যুচিতম ন অতিনি আচন আত্মবিশুদ্ধ যোগাভ্যাস কৰিবৰ বাবে এখন নিৰ্জন ঠাইলৈ গৈ প্ৰথমে মাটিত কোষ পাৰি তাৰ ওপৰত হৰিণৰ ছাল এখন পাৰি তাৰ ওপৰত কোমল কাপোৰ এখন পাৰি আসন কৰি লব লাগে মানে প্ৰথমে মাটিত কোষ কোষ ঘাঁহটো যে সেইটো পাৰি ল'ব লাগে তাৰ ওপৰত হৰিণাৰ ছাল এখন পাৰিব লাগে তাৰ ওপৰত কোমল কাপোৰ এখন পাৰি আসন কৰিব লাগে আসনখন বৰ ওখও হ'ব নালাগে বৰ চাপৰো হ'ব নালাগে আৰু পবিত্ৰ ঠাইত প্ৰতিষ্ঠিত হ'ব লাগে নিজৰ মন ইন্দ্ৰিয় আৰু ক্ৰীড়াসমূহক নিয়ন্ত্ৰিত কৰি মনটোক এটা নিৰ্দিষ্ট বিন্দুত স্থিৰ ৰাখি যোগীজনে সুদৃঢ়ভাৱে বহি লৈ নিজৰ অন্তৰ বিশুদ্ধ কৰাৰ অৰ্থে যোগাভ্যাস কৰিব লাগে আজিলৈ ইমানেই